হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি হৈছে গণতন্ত্ৰ দিৱস আৰু আপোনালোক সকলোকে আমাৰ পৰিয়ালৰ তৰফৰ পৰা গণতন্ত্ৰ দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু এইফালে মিষ্টাৰ ডিউটিলৈ ওলাইছে, যিহেতু আজি গণতন্ত্ৰ দিৱস, চ' তাৰ কাৰণে ফিল্ডত যাব ওলাইছে আৰু অলপমান পেৰেড দেখাইছোঁ। আৰু এতিয়া খাবলৈ লৈছোঁ বগৰী, আৰু দেখি পেলাই নিশ্চয় চাগে লোভ লাগি গৈছে আৰু আমাৰো লোভ লাগিছে। আৰু সকলো বহি এতিয়া ৰ'দত বগৰীৰ জুতি লৈছোঁ আৰু ইমানেই টেষ্টি আছিলে, একদম ধুনীয়াকৈ বনোৱা হৈছে যিহেতু। আৰু এইফালে এতিয়া সকলো বহি লৈছোঁ মিষ্টাৰ ডিউটিৰ পৰা আহি পালে। আৰু কাৰ কাৰ লোভ লাগিছে জনাব, মোৰতো খুব বেছি লোভ লাগে টেঙা বুলিলে। আৰু এতিয়া মজাকৈ খাই লওঁ। চ' আজি মিনি ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ। বাই বাই।